আৰু এটা নতুন ভিডিও মেছো হল আনিছো দেখিছেন ফার্স্ট টাইম এটা হাই নেটক মই আনিছো আৰু তাকে দেখালে বেষ্ট আপোনালোক প্রাইস টু 500 পন দেখিছেন আছে 500 পন আৰু এটা শাড়ী কালেকশ্যন লৈ আছোঁ আপোনালোকলৈ এইটো হৈ গ'ল খাদী কটন শাড়ী খাদী কটন শাড়ী বুলি চাৰ্চ কৰিলে পোৱা যাব আৰু এইটো প্ৰাইচটো হৈছে 452 এইটো এতিয়া অপেন কৰিব লৈছোঁ চাই থাকক খুব ধুনীয়া আৰু লগতে একদম সফট হয় খুব ধুনীয়া আৰু লগতে একদম সফট হয় এয়া দেখিছেনে একদম সফট গৰমত পিন্ধিবৰ কাৰণে খুবেই ভাল হ'ব হোৱাইটত পিংক এণ্ড গ্ৰীণ কালাৰ কাম কৰা আছে আৰু এই শাড়ীখনৰ ব্লাউজ পিচো আছে লগতে এইটো হৈ গ'ল ব্লাউজ পিচ আৰু ব্লাউজ পিচটো চেমেই হয় শাড়ীখনৰ দৰেই আৰু আগটোত ইয়াত দিছে আৰু এইটো ছাইডত আঁচলটোত ইয়াতে দহি কাম কৰি দিছে চাওকচোন খুব ধুনীয়াকৈ শাড়ীখনত এটা ব্লাউজ দিছে ব্লাউজৰ পিচ গতিকে সেইটো পিন্ধিম তাৰ সলনি মই আৰু এটা হোৱাইট কালাৰ ক্ৰপ টপ অৰ্ডাৰ কৰিছিলোঁ শাড়ীখনৰ লগতে পিন্ধিব পৰাকৈ তো এইটো দেখাই আছোঁ ক্ৰপটো মই অলপ আগত অপেন কৰিলোঁ ভিডিঅ'টো কৰাৰ আগতে মই চাই ল'লোঁ আচলতে এইটো ভিনেকৰ হয় আৰু হাতখনো বৰ বেছি দীঘল নহয় চুটি আৰু এইটো দেখিছেনে এইটো আপোনালোকে গাঁঠি দিবলৈ পাৰিব নিদিবলৈও হ'ব চাওকচোন মেটছ কৰিব নাই ক'বচোন দেই হোৱাইট হোৱাইট আৰু লগতে পিংক আৰু গ্ৰীণ
চালেহে গম পোৱা যাব যে কেনেকুৱা লাগে। পিন্ধিলে খুব ধুনীয়া লাগিব। তিনিখন শাড়ী একেলগতে কম্বো পেকত আহিছে, চাওকচোন। ৰিজনেবল প্ৰাইচত পাইছোঁ তিনিখন শাড়ী একেলগতে, একদম ৰিজনেবল প্ৰাইচ। আপোনালোকে চাইছোঁ কেনেকুৱা পালে জনাব, আৰু ভিডিঅ'টো যদি ভাল লাগে আপোনালোকে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।